কুমৰেক্সুডু ইফালে মুনাতে আনি দিয়ে আমাৰ গাঁৱৰ যিকেইটা শিপিনী মুনাত লৈ আহে আৰু এইকেইদিন আজি চাগে আমি ৰিলচ বনাব নোৱাৰিম খুব সম্ভৱ ধেমাজিৰ পৰা আজি আমাৰ ষ্টাফ বহুত কম আৰু বিহুত আমাৰ এনেই ষ্টাফক ছুটি দিয়া নহয় যে সেইটো কাৰণে এতিয়া অকণমান ছুটি পায় সিহঁতে সেইকাৰণে আজি সময় নাপাম যোৱাকালিও ষ্টাফ নাছিলে আজিও ষ্টাফ বহুত কম তুমি অকণমান সেইটো ধৰি দিয়াচোন এইখন হৈছে মিচিং পটি আপোনালোকে যদি ল'বলৈ ইচ্ছা কৰে তেন্তে আপোনালোকে ল'ব পাৰিব 1850 টকাত আজিৰ বিশেষ অফাৰত 1850 টকা আৰু পটি আছে চাগে অকণমান দেখাই দিয়া নাই ঘপককৈ এইটো 1850 টকাত ল'ব পাৰিব এই পটি তলত আছে নহয় দেখাই দিয়াচোন ফটোকে সেইফালে অৰেঞ্জ কালাৰটো লৈ দিয়াচোন খুলি দেখাই দিয়া যিমান দূৰ ৰিলচটো চলে আৰু এখনো পটি খুবেই ধুনীয়া 1850 টকাত ল'ব পাৰিব যদি ল'বলৈ ইচ্ছা কৰিছে আপোনালোকে আমাৰ ভিডিঅ' কল নম্বৰটো প্লিজ নোট ডাউন কৰি ৰাখিব আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344 আৰু ইয়াত পাজকো এইযোৰ এইফালে দেখিছোঁ বাৰু দেখাই ফটো সোনকালে সোনকালে কৰা আকৌ এই কিবা টোপনীয়া টোপনীয়া যোৱা নিচিনা কৰি আছে যে ইয়াৰ দাম হৈছে 1850 টকা এখন হৈছে মিচিং পটি 1850 টকা আৰু এইখনো দেখাই দিছোঁ ফটোকে দিয়ে যাবগৈ আৰু ৰিলচটো এইখন হৈছে মেখেলাখন ইয়াৰ দাম হ'ব 5500 টকা খুবেই ধুনীয়া এইযোৰা অকল ছিংগল পিচে আছে বাৰু 5500 টকা খুব ধুনীয়া এইযোৰা যদি ইচ্ছা